যি সময়ত বিজেপি চৰকাৰে খিলঞ্জীয়াৰ পূৰ্বোত্তৰ কাৰণে এই খচৰা প্ৰস্তুত কৰা বুলি কৈছে, আমি খুজিছোঁ এই যে আপোনালোকে দেশী মেচি গৰিয়া জ্বলাক যে খিলঞ্জীয়া বুলি ডিক্লেয়াৰ দিছিল, আজি খিলঞ্জীয়াৰ চিট ক'ত গ'ল? এই খিলঞ্জীয়াসকলে গৰিয়া মৰিয়া দেশী ইমান আপোনাক ভাল পাইছিল, ইমান মৰম দিছিল, য'ত আপোনালোকৰ এটা মছজিদত আল্লাহৰ বাহিৰে কাকো জিন্দাবাদ দিব নোৱাৰি, তাতে গৰিয়া মৰিয়া দেশী হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ দিয়া দেখা পাইছিল, এইসকল আজি জবাব দিব নেকি দেশী মেচি গৰিয়া? আপোনালোকে এই যে ললিপপ, এই যে চুইগাম দিছিল এইটো খিলঞ্জীয়া বুলি, এই ললিপপটো লৈ কি কৰিব আপোনালোকে? এইটো ভাবোঁ এটা ললিপপ দিছে দিনে ৰাতি এই খিলঞ্জীয়া দেশী মেচি গৰিয়া মৰিয়া এই ললিপপ চুচি থাকিব লাগিব অনাগত দিনত, কাৰণ বৰক্ষেত্ৰী হাজো বিলেছে পৰা পূব এইবিলাক খিলঞ্জীয়া মুছলমানৰ দখলত আছিল, আজি সেইবিলাক কাটি দিয়া হৈছে কেৱল আৰু কেৱল মাত্ৰ মুছলমানক টাৰ্গেট কৰি এই খিলঞ্জীয়া এই খচৰা প্ৰস্তুত কৰা গৈছে। যি সময়ত বিজেপি চৰকাৰে খিলঞ্জীয়াৰ পূৰ্বোত্তৰ কাৰণে এই খচৰা প্ৰস্তুত কৰা বুলি কৈছে, আমি খুজিছোঁ এই যে আপোনালোকে দেশী মেচি গৰিয়া জ্বলাক যে খিলঞ্জীয়া বুলি ডিক্লেয়াৰ দিছিল, আজি খিলঞ্জীয়াৰ চিট ক'ত গ'ল? এই খিলঞ্জীয়াসকলে গৰিয়া মৰিয়া দেশী ইমান আপোনাক ভাল পাইছিল, ইমান মৰম দিছিল, য'ত আপোনালোকৰ এটা মছজিদত আল্লাহৰ বাহিৰে কাকো জিন্দাবাদ দিব নোৱাৰি, তাতে গৰিয়া মৰিয়া দেশী হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ দিয়া দেখা পাইছিল, এইসকল আজি জবাব দিব নেকি দেশী মেচি গৰিয়া? আপোনালোকে এই যে ললিপপ, এই যে চুইগাম দিছিল এইটো খিলঞ্জীয়া বুলি, এই ললিপপটো লৈ কি কৰিব আপোনালোকে? এইটো ভাবোঁ এটা ললিপপ দিছে দিনে ৰাতি এই খিলঞ্জীয়া দেশী মেচি গৰিয়া মৰিয়া এই ললিপপ চুচি থাকিব লাগিব অনাগত দিনত, কাৰণ বৰক্ষেত্ৰী হাজো বিলেছে পৰা পূব এইবিলাক খিলঞ্জীয়া মুছলমানৰ দখলত আছিল, আজি সেইবিলাক কাটি দিয়া হৈছে কেৱল আৰু কেৱল মাত্ৰ মুছলমানক টাৰ্গেট কৰি এই খিলঞ্জীয়া এই খচৰা প্ৰস্তুত কৰা গৈছে। যি সময়ত বিজেপি চৰকাৰে খিলঞ্জীয়াৰ পূৰ্বোত্তৰ কাৰণে এই খচৰা প্ৰস্তুত কৰা বুলি কৈছে, আমি খুজিছোঁ এই যে আপোনালোকে দেশী মেচি গৰিয়া জ্বলাক যে খিলঞ্জীয়া বুলি ডিক্লেয়াৰ দিছিল, আজি খিলঞ্জীয়াৰ চিট ক'ত গ'ল? এই খিলঞ্জীয়াসকলে গৰিয়া মৰিয়া দেশী ইমান আপোনাক ভাল পাইছিল, ইমান মৰম দিছিল, য'ত আপোনালোকৰ এটা মছজিদত আল্লাহৰ বাহিৰে কাকো জিন্দাবাদ দিব নোৱাৰি, তাতে গৰিয়া মৰিয়া দেশী হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ দিয়া দেখা পাইছিল, এইসকল আজি জবাব দিব নেকি দেশী মেচি গৰিয়া? আপোনালোকে এই যে ললিপপ, এই যে চুইগাম দিছিল এইটো খিলঞ্জীয়া বুলি, এই ললিপপটো লৈ কি কৰিব আপোনালোকে? এইটো ভাবোঁ এটা ললিপপ দিছে দিনে ৰাতি এই খিলঞ্জীয়া দেশী মেচি গৰিয়া মৰিয়া এই ললিপপ চুচি থাকিব লাগিব অনাগত দিনত, কাৰণ বৰক্ষেত্ৰী হাজো বিলেছে পৰা পূব এইবিলাক খিলঞ্জীয়া মুছলমানৰ দখলত আছিল, আজি সেইবিলাক কাটি দিয়া হৈছে কেৱল আৰু কেৱল মাত্ৰ মুছলমানক টাৰ্গেট কৰি এই খচৰা প্ৰস্তুত কৰা গৈছে।